যোৱাকালি গুৱাহাটী মহানগৰীৰ কৰ্মশ্ৰী হিতেশ্বৰ শইকীয়া মহাবিদ্যালয়ৰ কলেজ নিৰ্বাচন হৈছিল আৰু এই কলেজ নিৰ্বাচনত ভাৰতীয় জাতীয় ছাত্ৰ ইউনিয়নৰ আটাইকেইজন প্ৰাৰ্থীয়ে জয়লাভ কৰিলে অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদেও প্ৰাৰ্থী অৱতীৰ্ণ কৰাইছিল তেখেতসকলৰ প্ৰাৰ্থীসকলে পৰাজয় বৰণ কৰিলে কিন্তু ইয়াৰ পিছত অতি অস্বাভাৱিক কিছুমান ঘটনা হ'ল মহাবিদ্যালয়ৰ পৰা নিৰ্বাচিত ছাত্ৰ ছাত্ৰীসকলে যেতিয়া গুৱাহাটীৰ কংগ্ৰেছৰ কাৰ্যালয়লৈ গৈ আছিল সেইখিনি সময়তে আমাৰ সাধাৰণ সম্পাদক শ্ৰী নাথক তেওঁলোকে অপহৰণ কৰিলে আৰু গুৱাহাটীত থকা বৈশিষ্টত ভাৰতীয় জনতা পাৰ্টীৰ কাৰ্যালয়লৈ নি তেওঁক ভাৰতীয় জনতা পাৰ্টীৰ সদস্য হিচাপে অন্তৰ্ভুক্ত কৰালে তেওঁৰ মাক দেউতাককো তালৈ আনিলে আৰু ৰাতি প্ৰায় ন বজাৰ পিছত তেখেতসকলক বিজেপিৰ কাৰ্যালয়ৰ পৰা যাবলৈ দিয়া হ'ল এই ঘটনাখিনিৰ পূৰ্বৰে পৰাই মহানগৰ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদৰ সভাপতি সম্পাদক আৰু অন্যান্যসকলে কলেজ ইউনিয়নত এন এছ অফালৰ পৰা উঠা ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত হেঁচা প্ৰয়োগ কৰি আছিল আৰু এই বিষয়ে আৰক্ষীক অৱগত কৰা হৈছিল আৰক্ষীয়েও কিছু ভাবুকি দিছিল যে তোমালোকে অখিল ভারতীয় বিদ্যার্থী পরিষদ যোগদান করা তোমাদের কেস নাইকিয়া হব কিন্তু যদি উঠি অহা প্রজন্ম ছাত্র তেওঁলোকে বিজেপির পরিবর্তে কংগ্ৰেছৰ ছাত্র সংগঠনের পক্ষত থাকি ইচ্ছা তেওঁলোকে করেছিলেন জয়লাভ এতিয়া অসমৰ মাননীয় মুখ্যমন্ত্রী মহোদয় ছাত্রসল বিজেপি যোগদান বুলি কিছুদিন পূর্বে মুকলি আহান জনাইছিল তাৰ পিছত তেখেতৰ ছত্ৰ ছায়াত এনেধৰণেৰে জিন দুপৰতে কলেজৰ ইলেক্টেড বিষয়ববীয়াক অপহৰণ কৰি বিজেপিলৈ নিয়া কাৰ্যটো একেবাৰেই অনুচিত তেখেতে নিজেই কটন মহাবিদ্যালয়ৰ পৰা পাছ কৰি অহা এজন নেতা আৰু কটন কলেজৰ বিষয়ে আমাৰ সকলোৰে বহুত উচ্চ ধাৰণা আছে কটনে এটা সময়ত যথেষ্ট ভাল ভাল কামৰ ক্ষেত্ৰত পথ প্ৰদৰ্শন কৰিছিল স্বাধীনতা সংগ্ৰামৰ সময়তো কটন কলেজৰ ছাত্ৰ ছাত্ৰীসকলে কানিংহাম চাৰ্কুলাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰি নিজৰ স্কলাৰশ্বিপ পৰ্যন্ত ত্যাগ কৰিছিল সেই কটন কলেজৰ পডাক অসমৰ মুখ্যমন্ত্ৰীয়ে এনেধৰণে নিজৰ দলৰ সুনামৰ বাবে সাধাৰণ পৰিয়ালৰ পৰা অহা ছাত্ৰ ছাত্ৰীসকলক নিজৰ ৰাজনৈতিক মতাদৰ্শ মতে কাম কৰিবলৈ নিদি ভয় ভাবুকিৰে বিজেপি দলত যি যোগদান কৰা কাৰ্যক সমৰ্থন জনাইছে আওপকীয়াকৈ ইয়াৰ মই গৰিহণা দিছো আৰু যিহেতু বিজেপিৰ ছাত্ৰ সংগঠন অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদে এই মহাবিদ্যালয়ৰ কৰ্মচাৰীৰ হিতেশহীয়া মহাবিদ্যালয়ত প্ৰাৰ্থী অৱতীৰ্ণ কৰাইছিল তেওঁলোক আটাইকেইজনেই পৰাজিত হৈছে তেওঁলোকৰ যিসকলৰ নীতি আদৰ্শ অনুসৰি সেই এ ভি ভি পি সদস্য বা মেম্বাৰ হৈছিল তেখেতসকলৰ কথাও অকণমান চিন্তা কৰা হ'লে ভাল আছিল তেওঁলোকে হাৰিলে বুলিয়েই বেলেগ এটা দলৰ এজন নেতাক নি যোগদান কৰাই তেওঁলোকৰ দখলত কলেজ ইউনিয়নখন থকা বুলি দেখুৱাটো কিমান দূৰ ভাল হ'ব আৰু ভৱিষ্যতে ইৰাণেও সঁচাকৈয়ে তেওঁলোকৰ দলটোক মজবুত কৰিব এই কথাবিলাকো মুখ্যমন্ত্ৰী মহোদয়ে মই অনুৰোধ কৰিছোঁ কিছু গমি পিটি চাওক আৰু এনেকুৱা পৰিৱেশ যাতে ক'তো নহয় তাৰ বাবে তেখেতে অখিল ভারতীয় বিদ্যার্থী পরিষদ কর্মকর্তা নির্দেশনা আপুনি বিচরা বাতরি পাব কেবল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড করব স্ক্যান কিউআর কোড গুগল প্লে র পাব এই নিউজ এইটিন এপ